নমস্কার বন্ধু বান্ধৱীসকল, আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, আমি ইংৰাজী কিছুমান শব্দ ব্যৱহাৰ কৰোঁ যাৰ অৰ্থ আমি নাজানো বা জানিবলৈ চেষ্টা নকৰোঁ। তেনেধৰণৰে দুটা শব্দ হ'ল AM আৰু PM। আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম AM আৰু PMৰ ফুল ফৰ্মটো কি। হয় বন্ধু বান্ধৱীসকল, আমি সকলোৱে দৈনিক সময়ৰ পাছত লিখিবলৈ AM আৰু PMটো ব্যৱহাৰ কৰোঁ। সৰ্বসাধাৰণতে আমি সকলোৱে জানো যে নিশা 12 বজাৰ পৰা দুপৰীয়া 12 বজালৈকে সময়ছোৱাক AM বুলি কোৱা হয়, অৰ্থাৎ মৰ্ণিং বা পুৱাৰ ভাগ বুলি কোৱা হয়। আৰু দুপৰীয়া 12 বজাৰ পৰা নিশা 12 বজালৈকে সময়ছোৱাক PM অৰ্থাৎ আফটাৰনুন বা দুপৰীয়া ভাগ বুলি কোৱা হয়। কিন্তু প্ৰায় 90% মানুহেই নাজানে AM আৰু PMৰ ফুল ফৰ্মটো কি। আপুনি যদি AM আৰু PMৰ ফুল ফৰ্মটো জানিবলৈ ইচ্ছুক, তেনেহ'লে স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকক। বন্ধু বান্ধৱীসকল, AM আৰু PMৰ কোনো ইংৰাজী শব্দ নাই। এই শব্দকেইটা আহিছে লেটিন ভাষাৰ পৰা। ইয়াত AMটোক কোৱা হয় এণ্টি মেৰিডিয়াম বুলি আৰু PMটোক কোৱা হয় পষ্ট মেৰিডিয়াম বুলি। বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। এনেধৰণৰ আপোনালোকে নতুন নতুন ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰক আৰু ভিডিঅ'টো লাইক কৰিব, বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব।